আজি মই আপোনালোকৰ ওচৰলৈ এটা ৰেচিপি লৈ আহিছো চিকেন স্টু। এটো সময়ত আমি সকলোৱে তেল মছলা কমকৈ খাই আছোঁ, গতিকে মই ভাবিলোঁ যে মই ঘৰত যেনেকৈ স্টু বনাওঁ ঠিক তেনেকৈ মই আপোনালোকক দেখাওঁ, ঘৰত যি আছে তাদিয়ে বনাওঁ। তো আহক এতিয়া কি কি বস্তু দি পেলাই মই বনাব লৈছোঁ, কি কি ভেজিটেবলছ দিছোঁ, তো মই সেইটো অকণমান আপোনাক দেখাওঁ। আজি মই যোনটো বনাম সেইটো হ'ল চিকেন স্টু। মই চিকেন স্টু বনাবৰ কাৰণে বস্তুখিনি যোগাৰ কৰি ল'লোঁ। প্ৰথমতে ল'লোঁ পিঁয়াজ, বিলাহী, আদা, নহৰু, লং, ডালচেনি আৰু তেজপাত। আৰু এই ধৰণেৰেই মই এনেকৈ পেলাই চবখিনি কাটি লৈছোঁ। ইয়াৰ পিছত ল'লোঁ মই আলু, পটল, বিনছ আৰু গাজৰ, আৰু এইবিলাকো মই ঠিক এনেধৰণেৰেই কাটি লৈছোঁ। আৰু কেইডোখৰমান চিকেন লৈছোঁ, আৰু এই চিকেনখিনি মই প্ৰথমতে অলপমান নিমখ দি পেলাই ইয়াক মেৰিনেট কৰি ৰাখিছিলোঁ। প্ৰথমে মই ইয়াত অলপমান তেল দি ল'লোঁ। এতিয়া মই ইয়াত তেজপাত দুটামান দিলোঁ, ডালচেনি আৰু লংখিনিও দি দিলোঁ। এইখিনি দিয়াৰ পিছত মই এতিয়া ইয়াত গেছৰ ফ্লেমটো অকণমান বঢ়াই দিলোঁ। দি পেলাই ইয়াত মই এতিয়া পিঁয়াজখিনি দি দিম, আৰু লগতে মই বিলাহীখিনিও দি দিম। ইয়াৰ পিছত আমি ইয়াতে চিকেনখিনি দি দিলোঁ। চিকেনখিনি মই ইয়াৰ আগতেই মেৰিনেট কৰি ৰাখিছিলোঁ, অকণমান সময় ঢাকনি মাৰি থ'ম। এতিয়া আমি ঢাকনিখন গুচাই এবাৰ লৰাই দিলোঁ। তো এইখিনি আমাৰ হৈ গৈছে। এতিয়া আমি ইয়াত ভেজিটেবলছবিলাক দিম। প্ৰথমে আমি আলুখিনি দি ল'লোঁ, আলুখিনি সিজোতে অকণমান টাইম লাগিব, সেইকাৰণে আমি আলুখিনি ফাৰ্ষ্টত দিলোঁ। ইয়াৰ লগে লগে আমি অলপমান আমি পটলখিনিও দি দিলোঁ। এইখিনি এতিয়া আকৌ এবাৰ আমি ঢাকনি মাৰি পেলাই সিজিবলৈ দিলোঁ। আমাৰ চিকেনখিনি যিহেতু প্ৰথমতে দিছিলোঁ সেইখিনি কুক হৈ গৈছে, অলম'ষ্ট কুক হৈ গৈছে, লগতে আলুবিলাকো হাফ কুক হৈ গৈছে। এতিয়া আমি দিম বাকী ভেজিটেবলছবিলাক। ইয়াত আমি দি আছোঁ গাজৰখিনি আমি দি আছোঁ, ইয়াৰ পিছত আমি দিলোঁ বিনছখিনি, আৰু এতিয়া আমি দিম ফ্লেভাৰৰ কাৰণে আদা আৰু নহৰু। আদা নহৰুখিনি দিয়াৰ পিছত ইয়াতে মই তিনিটা গোটা গোটা জলকীয়াও এড কৰি দিছোঁ। যিহেতু জানেই আমি মানে সকলোবিলাকে জলকীয়া নাখায়, কিন্তু যিসকলে খায় এটা জলকীয়া খাই ভাল পায় আৰু ইয়াৰ ফ্লেভাৰটো ভাল আহে। আৰু মই যিহেতু ইয়াত কেপচিকাম দিয়া নাই, কেঁচা জলকীয়াৰ ফ্লেভাৰটোৱে ইয়াত পূৰাকৈ আহি যাব। এতিয়া আমি ইয়াত পূৰাকৈ কুক হ'বৰ কাৰণে দিম। এতিয়া ইয়াত মই পানীখিনি দি দিলোঁ। মই ইমানখিনি পানী দিছোঁ আমাৰ তিনিটা মানুহৰ কাৰণে, এয়া যথেষ্ট, মোৰ দেন এনাফ। আৰু ভেজিটেবলছ খাবলৈ যদি কোনোবা বাচ্চাই দিগদাৰি কৰে তেতিয়াহ'লে এনেকৈ পেলাই যদি আপোনালোকে বনায় তেতিয়াহ'লে তাহাঁতে মাংসৰ লগতে মানে চিকেনৰ লগতে ভেজিটেবলছো খাব পাব। মই আৰু অকণমান পানী দি দিলোঁ, যিহেতু ইয়াক মই এতিয়া একদম পূৰা উতলিবলৈ দিম, ই হৈ যোৱাৰ পিছত নমাই দিম। এতিয়া আমি ঢাকনিখন দাঙি পেলাই চাওঁ আমাৰ স্টু ৰেডি হৈ গৈছে। আলু এক টুকুৰা ভাঙি চাওঁ, একদম আলু ধুনীয়াকৈ সিজি গৈছে, তাৰমানে আমাৰ চিকেনো সিজি গৈছে। ইয়াতকৈ আৰু বেছিকৈ যদি সিজাওঁ তেতিয়াহ'লে এইটো বেয়া হ'ব। ইয়াতে এতিয়া মই জোলটো অকণমান গাঢ়া হ'বৰ কাৰণে, মানে অকণমান যাতে ই বেছি ডাঠ হয়, সেইকাৰণে মই ইয়াত অকণমান কৰ্ণফ্লৰ, ডেৰ চামুচ কৰ্ণফ্লৰ মিক্স কৰি পেলাই এনেকৈ পেলাই দি দিছোঁ। এইটোতো খুব ধুনীয়া এটা ফ্লেভাৰ আহিছে অলৰেডি,
তথাপিতো মই ইয়াত মই ঘৰত বনোৱা মই এটো ঘৰত বনোৱা গৰম মছলা ইয়াত ইলাচি ডালচেনি আৰু লং আছে এইটা গৰম কৰি মই গুড়ি কৰি পেলাই বনাইছো তো মই ইয়াৰে অকমান দি দিছো ইয়াতে এটো দি দিয়ার লগে লগে ফ্লেভারটো আৰু ধুনিয়া হৈ যায় তো আমাৰ স্টু রেডি এতিয়া আমি ইয়াৰ ফ্লেমটো অফ কৰি দিব পাৰো বাহ বৰ ধুনীয়া গোন্ধাইছে দেই ফ্লেম বন্ধ কৰি অলপ সময় ৰাখাৰ পিছত সার্ভ কৰিবৰ কাৰণে এতিয়া আমাৰ স্টু রেডি হৈ গৈছে আমাৰ চিকেন স্টু রেডি হৈ গৈছে অলৰেডি এতিয়া খালি আমি খাবলৈ বাকি মই বেলিক অকণমান টেষ্ট কৰিবলৈ দিওঁ ভিউয়ার্স তো দেখিলে নে অতি সহজতে আমাৰ চিকেন স্টু রেডি হৈ গ'ল এতিয়া তেতিয়াহলে বেলিক অকণমান টেষ্ট কৰিবলৈ দিওঁ আপোনালোকৰ সন্মুখতে কেনেকুৱা হৈছে তাই ক'ব অ' লগতে আৰু এটা কথা বেলিয়ে চিকেন নাখায় লকডাউনৰ সময়তে ৰাস্তাত চিকেন কাটি থকা দেখি পেলাই তাই চিকেন বাদ দি দিলে আজি ডেৰ বছৰ হ'ল তাই চিকেন খোৱা নাই কিন্তু মই তাইক কনভিন্স কৰাইছোঁ যাতে চিকেন নাখালেও জোলটো খায় মানুহৰ অসুবিধা নোহোৱাকৈ যাতে জোলটো খাই পেলাই কাৰোবাৰ ঘৰত ধৰক ভাত খাওঁ মাতিছে তাই নাখাওঁ বুলি কৈছে তেখেতসকলে দিগদাৰি পাব সেইকাৰণে মই তাইক ৰিকুৱেষ্ট কৰিলোঁ যে তুমি জোলটো এটলিষ্ট খাবা তো সেইকাৰণে তাই চিকেন ষ্টুৰ যোনটো ভেজিটেবলছবিলাক সেইবোৰ খাব বাট চিকেনটো নাখায় তো তেতিয়াহ'লে এতিয়া মই তাইক দিওঁ বেলি এইটো তুমি খাই চোৱা আৰু কেনেকুৱা হৈছে ক'বা ভাল লাগিছে তো তাই ভাল লাগিছে বুলি কৈছে এতিয়া নাজানো কেনেকুৱা হৈছে মইতো খোৱাই নাই আপোনালোকেও ঘৰত বনাব আৰু খাই চাব কেনেকুৱা হ'ল মোক জনাবলৈ নাপাহৰিব ভালকে কুক হৈছে টেষ্টটো খুব ভাল অলপমান গৰম কাৰণে খাব পৰা নাই কিন্তু ভাল হৈছে খাবলৈ আপোনালোকে ঘৰত ট্ৰাই কৰিবলৈ আমাক কমেণ্ট ছেকশ্যনত জনাবলৈ নাপাহৰিব খাবলৈ কেনেকুৱা হ'ল অঁ মই ক'ম মানে কি আজি আজিতো মই পটল দিছোঁ আলু দিছোঁ গাজৰ দিছোঁ বিনছ দিছোঁ এইবিলাক দিছোঁ মই এনেই ঘৰত যি থাকে কেতিয়াবা মই লাওৰ যে পিছফালৰ দুঘৰ সেইডোখৰো দিওঁ আৰু যি থাকে ফুলকবি লাও মানে যি পাওঁ মই তাকে দিওঁ খাবলৈ যিহেতু সোৱাদ হয় আৰু মই ভেজিটেবল ষ্টু যেতিয়া বনাওঁ মই তেতিয়া বেলেগ একো নবনাওঁ ষ্টু আৰু ৰাইচ মই এইটোৱে কৰোঁ আৰু মোৰ কাম যেতিয়া থাকে আজি মই অফিচৰ পৰা আহিছোঁ লৰালৰিকৈ অফিচৰ পৰা আহি পেলাই মানে আকৌ ভাত দাইল ভাজি সব বনাবলৈ মন নগ'ল বুলি ষ্টু বনালোঁ তেতিয়াহ'লে আজিলৈ আহোঁ বাই বাই